ক্লাছ 9, 10 আৰু 12ৰ 25,000ৰ অধিক ছাত্ৰ-ছাত্ৰীয়ে এতিয়া জ্ঞান পাণ্ডা এপত শিকি আছে। উচ্চ মানদণ্ডৰ শিক্ষাৰ বাবে এতিয়াই ডাউনলোড কৰক জ্ঞান পাণ্ডা এপ। মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, জ্ঞান পাণ্ডা টীমৰ তৰফৰ পৰা মই জিতুমণি বৰ্মনে তোমালোকক স্বাগতম জনাইছোঁ। জ্ঞান পাণ্ডা এনে এটা অনুষ্ঠান যিয়ে তোমালোকক জ্ঞানৰ পৰিসৰ বৃদ্ধি কৰাত সহায় কৰে। এতিয়া জ্ঞান পাণ্ডা আচলতে এটা অনলাইন প্লেটফৰ্ম যিয়ে তোমালোকক ঘৰত বহিয়ে ইয়াৰ লাভ লোথাত সহায় কৰি দিব। এতিয়া এই এপটোৰ বিষয়ে যিটো তোমালোকে অলৰেডি ডাউনলোড কৰিছা, সেই এপটোৰ বিষয়ে অকণমান মই কৈ থওঁ যে এই এপটোৰ জৰিয়তে জ্ঞান পাণ্ডাৰ যিসকল শিক্ষক তেওঁলোকে তোমালোকক এটা প্ৰণালীবদ্ধ আৰু শৃংখলাবদ্ধভাৱে পঢ়োৱাৰ চেষ্টা কৰে, যাৰ কাৰণে তোমালোকে এপটো খুলিলেই বা ইয়াতে লগ ইন কৰিলেই দেখা পাবা যে কিছুমান ছেকশ্যনত ইয়াক ভাগ কৰা আছে। ছেকশ্যন 1, 2, 3, 4 আপ টু ছেকশ্যন 6। এতিয়া ইয়াৰ শৃংখলাবদ্ধ হ'বৰ কাৰণে এই ছেকশ্যনসমূহ লোৱা হৈছে, কাৰণ তোমালোকৰ সম্পূৰ্ণ যিটো কোৰ্ছ, সেই গোটেই কোৰ্ছটো এই 6টা ছেকশ্যনত ভগোৱা হ'ব। এতিয়া সেই 6টা ছেকশ্যনৰ ভিতৰত এটা ছেকশ্যনত 2টা, 3টা, কেইবাটাও চেপ্টাৰ পঢ়িব পাৰে, কিন্তু তোমালোকৰ যাতে এটা শৃংখল ৰক্ষা হয় সেইটো হিচাপতহে এই ছেকশ্যনসমূহ বনোৱা হৈছে। তোমালোকক প্ৰণালীবদ্ধভাৱে সম্পূৰ্ণ কোৰ্ছটো কভাৰ কৰা হ'ব এই 6টা ছেকশ্যনৰ জৰিয়তে। এতিয়া তোমালোকে বৰ্তমান যুগটো দেখিছা যে কি হয়, ই এটা কম্পিটিশ্যনৰ যুগ। ইয়াতে মাৰ্কছ, ভাল নম্বৰ, ভাল এটা ৰেংক, ভাল এখন কলেজ, ইয়াৰ যথেষ্ট মাহাত্ম্য আছে। কিন্তু এই যিটো কম্পিটিশ্যন ইয়াৰ পৰা জেনেৰেট হৈছে, ইয়াৰ পৰা যে ওলাইছে সেই কম্পিটিশ্যনটো, তাৰ ফলত বহুবিলাক ছাত্ৰ ছাত্ৰী এনে হৈছে যে পাঠদানৰ লগত যিটো কনচেপ্ট ক্লিয়াৰ হয়, যিখিনি বস্তু তেওঁলোকৰ খোকোজা, সেইখিনিত কেতিয়াবা বিজুতি ঘটি যায়, যে তেওঁলোকে কিছুমান বস্তু নিশিকাকৈ থাকি যায়। এইটো এনেকেই হৈ যাব, এনেকুৱা ধৰণৰ ধাৰণা কিছুমান আমাৰ ল'ৰা ছোৱালীৰ হাতত গুচি গৈছে। জ্ঞান পাণ্ডাৰ প্ৰয়াস সেইটোৱেই যে তোমালোকক এটা উৎকৃষ্ট মানদণ্ডৰ পাঠদান কৰাৰ লগতে তোমালোকৰ যিকোনো খুটি নাতি, সকলো ধৰণৰ ক্ৰুটি তোমালোকৰ যিমানবোৰ আছে এই পাঠদানৰ লগত জড়িত, সকলোবোৰ তোমালোকৰ সমাধান কৰাৰ বাবে ইয়াৰ প্ৰত্যেকজন শিক্ষক বা প্ৰত্যেকজন জ্ঞান পাণ্ডাৰ কৰ্মকৰ্তা কি কৰি থাকে, তৎপৰ হৈ থাকে ইয়াৰ বাবে, যাৰ কাৰণে এই এপটোত তোমালোকৰ এটা ডাউট ছেকশ্যন আছে। এই ডাউট ছেকশ্যনৰ জৰিয়তে তোমালোকৰ প্ৰত্যেকটো পাঠদানৰ অন্তত তোমালোকৰ যিকোনো ধৰণৰ ডাউট, যিকোনো ধৰণৰ খোকোজা, যিকোনো ধৰণৰ ত্ৰুটি বা ইভেন ছাজেশ্যন হ'ব, তোমালোকৰ যদি কিবা উপদেশ দিব লগা আছে তেনেহ'লে তুমি সেই ছেকশ্যনৰ জৰিয়তে জ্ঞান পাণ্ডা টীমলৈ বা পোনে পোনে তুমি ইনষ্ট্ৰাক্টৰজনৰ লগতো কথা পাতিব পাৰা। এতিয়া কথা হ'ল, যেতিয়া তোমালোকক পাঠদান কৰোৱা হৈ থাকিব, অকল পাঠদান কৰালেইতো নহ'ব, তোমালোকৰ যিটো প্ৰগ্ৰেছ, তোমালোকে কিমানখিনি বুজি পাইছা শিক্ষকজনে সেইখিনি জানিব লাগিব, নহয় জানো? তাৰ বাবে তোমালোকৰ লাইভ টেষ্টৰ ব্যৱহাৰ আছে, কাৰণ যেতিয়া পাঠদান কৰা হয় তাৰ পৰীক্ষা বোলা বস্তুটো এটা অবিচ্ছেদ্য অংগ। কিয়? কাৰণ ই কি কৰে, 2টা লাভ দিব, এটা লাভ তোমালোকৰ, এটা লাভ আমাৰ। যিজনে তোমালোকক শিকাইছে তেওঁৰ শিক্ষণ প্ৰণালী, তেওঁ কেনেধৰণে শিকাইছে, তেওঁ কেনেধৰণৰ ষ্ট্ৰেটেজি ইউজ কৰিছে, সেই গোটেইখিনি কথাৰ তোমালোকক ফল দিছে নে নাই সেইটো তেওঁ এই পৰীক্ষাৰ উত্তৰসমূহৰ যোগেদি তেওঁ কি কৰি বিচাৰ কৰিব। তোমালোকে কেনেধৰণে লিখিছা, কেনেধৰণে তোমালোকে উত্তৰসমূহ কৰিব পাৰিছা, তোমালোকে পাৰিছা নে নাই, তোমালোকে কোনখিনি কৰিব পাৰা নাই, কোনখিনি জেগাত তোমালোকৰ অসুবিধা আছে, এই সকলোসমূহ তোমালোকৰ পৰীক্ষাৰ উত্তৰৰ ওপৰত পৰীক্ষকজনে বা তোমালোকৰ শিক্ষকজনে ক'ব পাৰিব বা বিচাৰ কৰিব পাৰিব। আৰু সেই এই সম্পৰ্কত যদি কিবা তোমালোকক কিবা কৰিব লগা থাকে, যে শিক্ষকজনে এনেকুৱা এটা দিশত নিজক ডেভেলপ কৰাৰ কথা থাকে, নিজৰ ভিডিঅ'সমূহ যদি ভাল কৰাৰ কথা থাকে, তেনেহ'লে তেওঁ সেইখিনি বস্তু ইমপ্লিমেণ্ট কৰিব পাৰিব। এতিয়া দ্বিতীয় লাভটো তোমালোকৰ, কিয়? মইতো অকল পঢ়াই যাম, ধৰা শিক্ষকজনে তোমালোকক শিকাই যাব, কিন্তু সেইখিনি আচলতে তোমালোকে নিজৰ বাস্তৱ জীৱনত কিমান ধৰণে ব্যৱহাৰ কৰিব পাৰিছা, সেইখিনি বস্তু কি কৰিব, তোমাৰ এই পৰীক্ষাটোৱে দিব।
তোমালোকর কোনটো প্রশ্ন এটেম্প্ট হৈ গ'ল, কোনটো প্রশ্ন তোমালোকর নহল, কোনটো প্রশ্ন তোমার আধা হৈছে, কিন্তু এনেকুৱা এনেকুৱা ধৰণৰ কথাৰ কাৰণে তোমালোকর প্রশ্ন ৰখি গৈছে, এই সকলোখিনিৰ এটা বিচাৰ বুদ্ধি তোমালোকক এই পৰীক্ষাটোৱে দিব। তাৰ বাবে এই এপটোৰ জৰিয়তে তোমালোকৰ লাইভ টেষ্টিঙৰ ব্যৱহাৰ আছে। হ'ব, এই লাইভ টেষ্টত তোমালোকৰ কি কৰিব, ইনষ্ট্ৰাক্টৰজনে কিছুমান লাইভ টেষ্ট ল'ব, অৰ্থাৎ মুখামুখি হ'ব গোটেই টেষ্টটো। তোমালোকক হয়তো 3 ঘণ্টা বা 2 ঘণ্টা এনেকুৱা সময় ধৰি দিব, সেই সময়টোৰ ভিতৰতে তোমালোক সকলো এপটোৰ ভিতৰলৈ আহিব লাগিব। এপটোৰ যোগেদি তোমালোকে প্ৰশ্নসমূহ লাইভ কি কৰিব লাগিব, সমাধান কৰি জমা দিব লাগিব। ঠিক আছে, এইখিনি হৈছে আমাৰ এই এপটোৰ বিষয়ে। এইটো এটা জ্ঞান পাণ্ডাৰ খুব ভাল প্ৰয়াস, মোৰ বিশ্বাস তোমালোকে এই প্ৰয়াসক স্বীকৃতি দিবা, লগতে তোমালোকে ইয়াৰ সদব্যৱহাৰ কৰিবা। মোৰ নাম জিতুমণি বৰ্মন, মই দ্বাদশ শ্ৰেণীৰ গণিত বিষয়টো পঢ়াম তোমালোকক। গতিকে পৰৱৰ্তী ভিডিঅ'ত আমি লগ পাম এটা নতুন পাঠ্যক্ৰমৰ সৈতে গণিতৰ। ধন্যবাদ। সকলো বিষয়ৰ সম্পূৰ্ণ ভিডিঅ' আৰু প্ৰশ্ন উত্তৰ নোটছ আদি পাবৰ বাবে প্লে ষ্ট'ৰৰ পৰা এতিয়াই জ্ঞানপাণ্ডা এপটো ডাউনলোড কৰক।